ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। চ' এতিয়া দেখিছেনে মই পুৰা একদম ৰেডি এফালে যাব কাৰণে, আৰু মই গৈ আছোঁ আজি মোৰ ফেভৰেট পাৰ্চনক লগ কৰিবৰ কাৰণে। চ' কোন হয় তেওঁক বহুত দিনৰ মূৰত মই লগ পাম, চ' কোন হয় কি কথা চব আপোনালোকক দেখাই থাকিম, গতিকে চাই থাকক ভিডিঅ'টো। আই এম চ' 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 এক্সাইটেড, একদম পুৰা ৰেডি। এফালে হেলমেট পিন্ধি লওঁ, পুৰা হেল কাৰণ স্কুটি চলাই যাম। ৰ'ব, মই কেমেৰাটো অফ কৰি পিন্ধি লৈছোঁ। ওলাই মেলি ৰেডি, ইপিনে আমাৰ ঘৰলৈ আহিছে আলহী, চমু বাহন মামাক কাষত আহিছে। কিন্তু উপায় নাই, মই মানে যাবই লাগিব আৰু, চবে আছা নাপাবা আৰু, বিহু শুভেচ্ছা থাকিল, আপোনালোকলৈও। ঠিক আছে, বাই বাই, যাওঁ। ফাইনেলি মই আহি পাই গ'লোঁ, আৰু এতিয়া আপোনালোকক লগ কৰাই দিম মোৰ ফেভৰেট আন্তৰিকা। বহুত দিনৰ মই লগ পাইছোঁ, আজি কিমান দিনৰ মোৰ ছমাহ মানৰ মূৰত লগ পাইছোঁ নেকি? অঁ, হয়নে? জানুৱাৰীত লগ পোৱা নাছিলোঁ, আহিছিলোঁ। অঁ, লগ পোৱা নাই আমি, তো বহুত দিনৰ মূৰত আমি লগ পালোঁ। মই ইহঁতৰ ঘৰত আহিলোঁ, আৰু এতিয়া আমি দুজনী অকণমান ওলাই যাওঁ, বহুত দিনৰ মূৰত চিল কৰোঁগৈ আৰু। আমি আহি পাই গ'লোঁ, আমি আহিছোঁ এফালে এখন গুড বাইট, আৰু এখন হ'ল মনীষা বেকাৰী, আৰু মনীষা বেকাৰীৰ ওপৰতে গুড বাইটখন লাগি আছে। আৰু এখন আছে একদম বৰুৱা চাৰিআলিৰ পৰা টাৰ্ণটো লৈয়ে এফালে ৰাইট ছাইডে, চ' এইখনলৈ এতিয়া আমি সোমাই যাম। ফাৰ্ষ্ট টাইমৰ কাৰণে আহিছোঁ মই আজি, চ' ইয়াত টেষ্ট কৰা নাই, কি পাওঁ কি কথা আপোনালোকক ফুড ৰিভিউ কৰি দেখাম বাৰু। আমাৰ আন্তৰিকা বাইদেউ একদম পুৰা কি খাব চাই আছে, কি খাবি? ড্ৰামছ অফ হেভেন এফালে ৰেডি খাবৰ কাৰণে। এতিয়া আৰু খোৱা থাকিবলৈ একদম ফেভৰেট বস্তুটো আহি গৈছে। মজা মজা, একদম টানি দিয়া টানি দিয়া। ৰেষ্টুৰেণ্টখনৰ পৰা বাহিৰৰ ভিউ দেখিছোঁ একদম, এইখিনি বহি লৈ। এইফালে আহি গ'ল আমাৰ মেইন খানা, কাশ্মীৰী পোলাও, হান্দি চিকেন আৰু বাটাৰ নান। চ' এতিয়া মোক ছাৰ্ভ কৰি দিয়া বাইদেউ, একদম টেষ্টি লাগিছে দেখিবলৈ। এইটো ভাল হ'ব চাই খাবলৈ, মই ফাৰ্ষ্ট টাইমৰ কাৰণেও নাই তোলা, ফটোৱে তোলা নাই, থৈ দে থৈ দে ফটো তুলি। চ' আজি ফাৰ্ষ্ট টাইমৰ কাৰণে গুড বাইদেউত আহিছোঁ, টেষ্ট কৰি চাওঁ কেনেকুৱা হয় খানা। আৰু আইটেমকেইটাও যিকেইটা লৈছোঁ সেইকেইটাও মই ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ, চ' কেনেকুৱা হ'ব নাজানো, চ' গৈ আছোঁ একদম টেষ্ট কৰিবৰ কাৰণে। নানটো টেষ্টি হয়, হান্দি চিকেনটো টেষ্টি হয়, কাশ্মীৰ পৰাটো পুৰা খিচমিচ কাজু পুৰা দি দিছে, সেইটোৱেই অলপ ক্ৰীম চিমো দিছে ইয়াত। এয়া কাশ্মীৰ পোলাও টেষ্ট কৰিব লৈছোঁ, কাশ্মীৰ পোলাও টেষ্টি হয় ন, মানে মই ফাৰ্ষ্ট টাইম খাইছোঁ কিন্তু ভাল পাইছোঁ, মানে গোটেইকেইটা আইটেমেই টেষ্টি হয়। ইয়াতে এটা ধুনীয়া কেবিন আছে, আৰু আপোনালোকে পুৰা 10 to 15 মেম্বাৰ ইয়াতে ধুনীয়াকৈ এনজয় কৰিব পৰাকৈ, কিবা চেলিব্ৰেশ্যন কৰিব পৰাকৈ ধুনীয়া প্লেচ আছে, আহিব পাৰে আপোনালোক। খাই বৈ হৈ গ'ল, খানাটোৰ যোনখিনি টেষ্ট আছিলে সেইখিনি বহুত মজা হয়, কিন্তু আমি মানে গোটেইকেইটা আইটেমে মিঠা মিঠা ল'লোঁ, কাৰণ ফাৰ্ষ্ট টাইমৰ কাৰণে ট্ৰাই কৰিছোঁ, যিহেতু মানে গোটেইকেইটা যে মিঠা হ'ব ভবাও নোৱাৰোঁ। আচলতে কি কৰিলোঁ, চিকেনটো বেছিকৈ স্পাইচি কৰিব শাকো দিলোঁ আচলতে, মানে গোটেইসোপা মিঠা মিঠা হৈ গ'ল, মানে আমাৰ এতিয়া অৱস্থাক আহিলে মিঠা খাই খাই এতিয়া গোটেই মুখ মিঠা লাগি গৈছে। চ' এতিয়া আৰু ওলাই আহিছোঁ আমি এখন বেংগালুৰু ফালুদা খাবলৈ, মিঠাপুখুৰী ৰোডৰ পৰা একদম ওচৰতে আছে, গড়ালিৰ পৰা ফাৰ্ষ্ট সোমাই একদম ফ্ৰণ্টতে আছে, চ' চেল প্ৰীতি গাৰ্ল
ফালুডা খাবি এক্সাইটেড মানে ন সো এইখন আছে রেস্টুরেন্টখন খুব ধুনীয়া এখন রেস্টুরেন্ট পুরা ধুনীয়াকৈ ডেকোরেশ্যন করা আছে আর আমি ফালুডা অর্ডার করলো টেকিয়ে চাই থাকব আর আপনাদের এইটু তেলকৰ ফলো কৰিব পাৰে ইনষ্টাগ্ৰামত আৰু আপোনালোকৰ এনেকুৱা ডেলিভাৰী আছে নেকি হোম ডেলিভাৰী আছে চুইগি আছে আৰু হাইজিনে দেখিছোঁ মই বস্তুবোৰ এইখিনি আইচক্ৰীম থৈ দিয়া আছে দাদাই বনাই আছে এইটোৱে আটাইতকৈ মানে ফালুডাটোৱে ইয়াৰ মেইন হয়নে আৰু আৰু ইয়াত টেষ্টি আৰু কি মানে আইচক্ৰীমৰ বাহিৰে বেলেগ আইচক্ৰীমৰ বহুত ফ্লেভাৰ আছে আমাৰ মকটেল আছে মইটো মিল্কশ্বেক আছে বহুত টাইপৰ কিটকেট মিল্কশ্বেক অৰিও মিল্কশ্বেক আৰু চানচো জাকুশ্বেক মকটেল চকটেল পাইনে মকটেল চকটেল হট আইচক্ৰীম আছে ফ্ৰাইড আইচক্ৰীম আছে গৰম গৰম আইচক্ৰীম আছে আমাৰ স্লিপিং ব্ৰাউনি টাইপৰ হট ফ্ৰাইড ব্ৰাউনিও পাই মানে অ মজা তাহলে এইটো আমাৰটো বনাই আছে মালাই হয় আইচক্ৰীম থাকে গাখীৰ থাকে হ্যাঁ মিলাই আমি এটা বনাম কালি এখনৰ একমাহ হৈ গৈছে আপোনালোক আহিব পাৰে আৰু আমি একদম আহি গৈছোঁ নেকি চ' আমি একদম পূৰা টেষ্ট কৰিবৰ কাৰণে এক্সাইটেড চ' একদম মানে আৰু কি ক'ম আৰু এইটো ৰেড কালাৰ কি হয় ষ্ট্ৰবেৰী জেলি অ' ষ্ট্ৰবেৰী জেলি তাত ড্ৰাই ফ্ৰুটছ থাকে ন ড্ৰাই ফ্ৰুটছ থাকে আমি যিটো অৰ্ডাৰ কৰিছোঁ তাৰ মেইন ইনগ্ৰিডিয়েণ্টটো আৰু আপোনাৰ নামটো আৰু এখন আপোনাৰ ৰেষ্টুৰেণ্ট আমি অৰ্ডাৰ কৰা আইটেম এইটো আহি গ'ল ৰাবৰি ফালুডা আৰু আমাৰ অন্তৰিকা বাইদেউ ফাৰ্ষ্ট টেষ্ট কৰি চাইছে কেনেকুৱা আছে ক মজানে মই এতিয়া টেষ্ট কৰি চাওঁ এতিয়া মোৰ টেষ্ট কৰাৰ পাল মই টেষ্ট কৰি চাওঁ সঁচাকৈ বহুত বেছি ইয়াম্মি বহুত টেষ্টি হৈছে ন ভাল লাগিছে খাই পেলাই চ' আপোনালোকে ট্ৰাই কৰিব পাৰে আহিব পাৰে অ' জান বহনা অ' জান কি গহনা হ'ব হ'ব ভূমিকম্প আহিব এতিয়া অঁ নেৰিবা তাৰপিছত না কি নাযাওঁ বুলি নক'বা বেয়া পাব বে পুৰা ৰিলছ বনাইছোঁ ফটোজ ক্লিক কৰিছোঁ আৰু একদম পুৰা আহি লৈ চে অথনি খানাটো ৰিভিউটো তুমি দিবলৈ নাপালা মই দিলোঁ অলৰেডি মিঠা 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 আমাৰ অৰ্ডাৰ কৰা ভুল হ'ল আমাৰে ফাৰ্ষ্ট টাইম আছিলে ন চ' অৰ্ডাৰ কৰাটো অকণমান ভুল টেষ্টি হয় কিন্তু দেই মানে তাহাঁতৰ ফালৰ পৰা একদম টেন টেন মানে কিন্তু আমাৰ অৰ্ডাৰ কৰা ভুল হ'ল চ' সেইটো আঞ্জৰিকা বাইদেউক নমালোঁ এতিয়া মই যাওঁগৈ সঁচাকৈ গোটেই দিনটো মজা আছে এনজয় কৰিলোঁ আৰু এতিয়া মই যাওঁগৈ আকৌ মিছ কৰিম তোমাক বহুত দিনলৈ আৰু কিমান দিনত পাম লগ আকৌ পূজাত পূজাত লগ পাম আকৌ পূজাত দেখিব দুইজনী একেলগে বহুত মিছ কৰিম তাই চাকৰি সূত্ৰে গুৱাহাটীত থকাৰ বাবে আমাৰ দুজনী লগ কৰা বহু পলম হয় আজি বহুত দিনৰ মূৰত লগ পালোঁ বহুত বেছি ভাল লাগিলে এনজয় কৰিলোঁ আৰু আজিৰ ব্লগটো যদি ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰি লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব চ' আজিলৈ বাই বাই টেক কেয়াৰ